সায়েন্স চিটিৰ পৰা সেই 21 মান আহোঁতে আমি পাই গ'লোঁ ঢেউ সাগৰ। এওঁলোকে যিটো ঢেউ সাগৰ কৈছে, এতিয়া ঢেউ সাগৰত সোমামগৈ, কেনেকুৱা কি হৈছে, কেনেকুৱা কি কথা বতৰা আমি চাম যায়। টিকেট কাটিব লাগিব চাগে, টিকেটৰ ব্যৱস্থা বহুত আছে, সেইখিনি আপোনালোকক দেখুৱাই আছোঁ। গৈ আছোঁ ঢেউ সাগৰ, ইয়াতে টিকেট এণ্ট্ৰি টিকেট বাইকো সোমাব দিয়ে, কাৰ পাৰ্কিং আছে, পাৰ্কে প্ৰৱেশ টিকেট টিকেট ঢেউ সাগৰত আহিলোঁ। এতিয়া সোমায় ইয়াত টয় ট্ৰেইন আছে, ঢেউ সাগৰ পাৰ্কত ট্ৰেইন আছে, ইয়াতেও যাব পাৰে, আমি খোজকাঢ়িও যাব পাৰোঁ। এতিয়া এনেকৈ সোমাই আছোঁ পাৰ্কৰ সন্মুখৰ ভাগতে, বিশাল এটা ডিজাইন জোৰাফৰ ওপৰত এনেকৈ আছে, এইবিলাকত যাব পাৰি। আৰু কি কি আছে চামগৈ বাৰু। সাগৰ আপোনাৰ এইপিনে জংঘল আছে, গছ গছনি সববিলাক আছে, এনেকৈ যাম আৰু। এয়া ঢেউ সাগৰ মূল প্ৰৱেশদ্বাৰৰ পৰা সোমাই আহি থৈছোঁ। গ্ৰীণ হাৰ্ট, মানুহৰ ৰেড হাৰ্ট থাকে, ইয়াতে গ্ৰীণ হাৰ্ট বনাই থৈ দিছে। তলাবিলাক আছে, এইপিনে গণেশ বাবাকো ৰাখি থৈ দিছে। ভাল লাগিছে কিন্তু, আপোনালোকে আহিব ঢেউ সাগৰ। একপাক চলাব এতিয়া 50 টকা লয়, ইয়াতে চলাব, এই পোৱালিটো চলাই আছে। এইবিলাক পাৰ্কত আহিব আপোনালোকে, পোৱালিখিনি অলপ ভাল পাব আৰু। এইটো জাহাজৰ বস্তু এইপিনে থৈ দিছে, চলাই থাকিব। এইপিনে আহা, শুনা, আহি আছোঁ ঢেউ সাগৰত। এনেকুৱা ষ্টেচু বহুত বনাই থৈ দিছে, ল'ৰা ছোৱালীবিলাকে ফটো উঠি ভাল পাব। ইয়াতে বোট ৰাইডিঙো আছে চাগে, মে বি, সেইটো চাই লওঁ কি কি আছে, গোটেইখিনি দেখুৱাবলৈ এটা ট্ৰাই কৰিম আপোনালোকক। চাব আপোনালোকে, আহিছোঁ ঢেউ সাগৰ নাম দিছে যেতিয়া, ব'টিং চটিংটো থাকিব কিবা এটা, কিন্তু ল'ৰা ছোৱালীখিনি আহি ভাল পায়, ফূৰ্তি পায়, খেলা ধূলা চবখিনি আছে। টাইটানিক ডুবি আছে, এই টাইটানিক ডুবাই থৈ দিছে ইয়াতে, ফটো কৰিব পাৰিব। বৰ ধুনীয়া প্লেচ আছে, ইয়াতে খোৱা লোৱাৰো ব্যৱস্থা আছে বাৰু। মন্দৰাজাৰ লেবুৰ জল, পুদিনাৰ জল, জলজিৰাৰ জল, কোনটো উঠিব বা আমি ট্ৰেইন আছে, এইবিলাক আছে, খোৱা লোৱা ট্ৰেইন আছে, এইবিলাক জাহাজ আছে, এইবিলাক ব'টিং আছে, এইপিনে যাব আপোনালোকে, এইবিলাক পেডেল মৰা ব'টিং ব'টিং চব কৰিব পাৰিব। বৰ ধুনীয়া, এইবিলাকো আছে, ব'টিং কৰিব পাৰিব। এইবিলাক বৰ সুন্দৰ পৰিৱেশ ঢেউ সাগৰৰ, এইবিলাক পোৱালিবিলাক লৈ আহিলে ভাল পাব, ফেমিলি থকা মানুহ। ঢেউ সাগৰ দিদিৰ ফটো চবতে লাগি আছে, ভাল বস্তু বনাই বনাই থৈ দিছে, সুন্দৰ উন্নয়নৰ নমুনা দেখা গৈছে বাৰু। এইবিলাক সজাই থৈ দিছে ইয়াতে, এইখন এখন চাইকেল আছে, ৰাউণ্ড চাইকেল, ওপৰপিনে উলটাই থৈ দিছে। চাইকেলৰ পিছত আহি বিভিন্ন বস্তু আছে ইয়াতে, আপোনালোকে দেখিব, বিভিন্ন বস্তু ষ্টেচু বনাই থৈ দিছে, ধুনীয়া ধুনীয়া বস্তু। দেৱগড় চাইলত ধুনীয়া পাৰ্ক, এখন সুন্দৰ পাৰ্ক বনাই থৈ দিছে।
Dehu Sagar, yeah, Dehu Sagar. I love Dehu Sagar. What a beautiful park. Parkour video probably Kuilu, maybe Pine Guishage Hagore Pango, he can do Sagar Namdise. Parkour look at Kuilu, or Dunia, the Vosta, or Hundo Saka, even looks. Why? After Kay Hagor Parada, Dehu Sagar, Dehu Sagar. সাগে নুখুনিব গুটে টুয়ে আপোনাৰ এটা শব্দ হৈ আছে পতা জি জি পতা এটা বনাই আছে দুনিয়া দুনিয়া কি কিবা এটা বিশেষতে পিছত আপোনালোকে এইটো ফেন্সিং দেখিব কিন্তু ফেন্সিংটো পাৰ হৈ যাব লাগিলে এইপিনে যাবলৈ আগত গেটটো আছে সেই গেটটো দি যাব লাগিব যাই কেনে এইপিনে আহিব লাগিব পিছত ফুৰিবলৈ মানুহবিলাক আহিছে এইখন এখন মেপি বুজ আছে কাৰণত বা আছে ওলা নাই কিন্তু বৰ ধুনীয়া আৰু তাতে থাকিব পৰাটোৱে মেইন কথা হৈছে বৰ ধুনীয়া ইয়াতে চিলড্ৰেন পাৰ্ক আচল ঢেউ সাগৰ যি ঢেউ সাগৰ আপোনাৰ সাগৰৰ পাৰত এইবিলাক খেলা ধূলা খাই এইবোৰ আছে ৰেষ্টুৰেণ্ট আছে এইবিলাকৰ কাৰণে বৰ ধুনীয়া ফেমিলি লৈ আহিলে এয়া আহি গ'লোঁ আমি পাৰে পাৰে এতিয়া সাগৰ চাম চাম পৰ্যটক বহুত আহিছে ধুনীয়া ধুনীয়া পৰ্যটক আহিব তাতে কিন্তু বহুত ৱেভ হয় ৱেভটো বহুত ডাঙৰ আপোনাৰ চাকিমান ডাঙৰ ৱেভ আহি সুন্দৰ পৰিৱেশ ৰেষ্ট লৈছোঁ বৰ সুন্দৰ পৰিৱেশ আপোনালোকে আহিলে কিন্তু মানে সময় কেনেকৈ পাৰ হৈ যায় অতিবাহিত হয় গম নাপাব দেখিছে নহয় ৱেভবিলাক কেনেকৈ আহি আছে ৱেভবিলাক কেনেকৈ আহি আছে